Hello everyone, কি খবৰ আশা কৰো সকলোৰে ভাল তোমালোকৰ ফিজিক্সৰ এক্সাম অলৰেডি কমপ্লিট হ'ল সো এতিয়া তোমালোকৰ নেক্সট এক্সাম কেমিষ্ট্ৰি আছে সো মই এইটো ভিডিঅ তোমালোকৰ কেমিষ্ট্ৰিৰ মোষ্ট ইম্পৰ্টেণ্ট টপিকছখিনি ডিছকাছ কৰি দিম য'ৰ পৰা ৰিপিটেড কুৱেশ্যনছ আহি আছে হ'ল সো একচুৱেলি এইখিনি মই তোমালোকৰ 2016ৰ পৰা 2025লৈ গোটেইখিনি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ এনালাইচিছ কৰি পেলাই মই উলিয়াইছোঁ যে এইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট পালোঁ মই সো এইকেইটা তোমালোকৰ লগত মই কৈ দিছোঁ যে কোনকেইটা চাবা তোমালোকে মষ্ট ইম্পৰ্টেণ্টলি ঠিক আছে সো হেল্ল' এভৰিৱান আই এম চন্দন এতিয়া চোৱা কেমিষ্ট্ৰি ইম্পৰ্টেণ্ট টপিক্সৰ একদম পি বাই কিউ এনালাইচিছ হয় চ' তোমালোকৰ সলিউশ্যন চেপ্টাৰটোৰ পৰা কি চাবা যে আইডিয়েল এণ্ড নন আইডিয়েল সলিউশ্যন মষ্ট ইম্পৰ্টেণ্ট হয় আইডিয়েল এণ্ড নন আইডিয়েল সলিউশ্যনছ ৰিপিটেড কুৱেশ্যনছ আহিয়ে থাকে দেন উই হেভ হেনৰিজ ল দেন টেলটনছ ল পাৰ্চিয়েল প্ৰেছাৰ এইটো চাবা ৰাউল্টছ ল এইটো মষ্ট ইম্পৰ্টেণ্ট হয় 1 নম্বৰ বা 2 নম্বৰ কুৱেশ্যনৰ কাৰণে ৰাউল্টছ ল আহিব পাৰে এণ্ড এজ এ স্পেচিয়েল কেছ অফ হেনৰিজ ল হ'ল এইটো চাবা দেন ডিপ্ৰেশ্যন অফ ফ্ৰিজিং পইণ্ট এইটো চাবা দেন এলিভেশ্যন অফ বইলিং পইণ্ট এইটো চাবা হ'ল দেন এবনৰ্মেল মলাৰ মাছ আছে দেন কলিগটিভ প্ৰপাৰ্টিজ আছে দেন প্ৰেছাৰ ফৰ্মুলা হ'ল দেন কেলকুলেশ্যন বেছ অন মলালিটি আৰু মলালিটি একচুৱেলি একেটা কুৱেশ্যনছটো আহিয়ে থাকে তোমালোকৰ কাৰণে চ' এক্সট্ৰা তোমালোকে পাৰ্টছ পাৰ মিলিয়ন আৰু পাৰ্টছ পাৰ বিলিয়ন চাব পাৰা হ'ল চ' একেটা হ'ল ইম্পৰ্টেণ্ট টপিক্স সলিউশ্যনৰ কাৰণে দেন তোমালোকৰ ইলেক্ট্ৰকেমিষ্ট্ৰিৰ কাৰণে তোমালোকে কি চাবা যে কণ্ডাক্টেন্স স্পেচিফিক আৰু মলাৰ কণ্ডাক্টেন্স একেটা চাবা দেন কোলৰাছ ল মষ্ট ইম্পৰ্টেণ্ট এইটো চাবা দেন ইলেক্ট্ৰকেমিকেল চেল চাবা দেন নাৰ্ষ্ট ইকুৱেশ্যন চাবা হ'ল চ' উইটেজ ইজ এবাউট 2 to 3 কুৱেশ্যনছ হ'ল দেন তোমালোকৰ কেমিকেল কাইনেটিক্সৰ কাৰণে ৰেট অফ ৰিয়েকশ্যনছ এইটো চাবা অৰ্ডাৰ অফ ৰিয়েকশ্যন ইণ্টিগ্ৰেটেড ৰেট ইকুৱেশ্যন চাবা হাফ লাইফ ইকুৱেশ্যন চাবা ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন গ্ৰাফটো চাবা হ'ল চ' একেটাৰ একচুৱেলি তোমালোকৰ ৱেইটেজ ইজ এবাউট 1 to 2 মাৰ্কছ হ'ল মনত ৰাখিবা এটাৰ পৰা 1ৰ পৰা 2 মাৰ্কছৰ তোমালোকৰ ৱেইটেজ থাকে দেন ডি এন এফ ব্লকৰ পৰা ইলেক্ট্ৰনিক কনফিগাৰেশ্যন অফ ট্ৰানজিশ্যন মেটেলছ চাবা ট্ৰানজিশ্যন এলিমেণ্টছ কি হয় চাবা লেন্থেনইড কণ্ট্ৰাকশ্যনটো মই লিখি দিছোঁ তোমালোকে এক্টিনইড কণ্ট্ৰাকশ্যনটো চাবা আৰু সিহঁতৰ যোনকেইটা চিৰিজ আৰু প্ৰপাৰ্টি চাবা দেন অক্সিডেশ্যন ষ্টেট চাবা দেন মেগনেটিক প্ৰপাৰ্টি চাবা ইয়াৰ ৱেইটেজ এটা শ্বৰ্ট কুৱেশ্যন আৰু এটা থিয়ৰী কুৱেশ্যনছ আহিব পাৰে হ'ল কোঅৰ্ডিনেশ্যন কম্পাউণ্ডৰ তোমালোকৰ কি হ'ব পাৰে কোঅৰ্ডিনেশ্যন নাম্বাৰ আই পি এছ চি নেমিং লিগেণ্ড চাবা মনোডেণ্টেড বায়'ডেণ্টেড টেট্ৰাডেণ্টেড ট্ৰাইডেণ্টেড হ'ল ৱাৰ্নাৰ্ছ থিয়ৰী চাবা মষ্ট ইম্পৰ্টেণ্ট আইচ'মেৰিজিম চাবা হ'ল আইচ'মেৰিজিম তোমালোকৰ একচুৱেলি যদি একেটা আইচ'মেৰিজিমখিনি তোমালোকৰ দিগদাৰ হয় যোনকেইটা তোমালোকৰ NCERT আছে এক্সাম্পলকেইটা চ' সেইকেইটা তোমালোকে চাই যাবা ৱেইটেজ ইয়াৰো এটাৰ পৰা 2টা কুৱেশ্যন হয় দেন হেলোএলকেনছ এণ্ড হেলোএৰিনছৰ পৰা তোমালোকে নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন চাব পৰা SN1 SN2 ৰিয়েকশ্যন একচুৱেলি SN1 SN2 ৰিয়েকশ্যনৰ তোমালোকৰ নোটছো লিখিব দিব পাৰে চ' এটা ভালদৰে চাবা দেন প্ৰিপেৰেশ্যন মেথড চাবা ইউজেছ অফ হেলো কম্পাউণ্ড চাবা হ'ল এটা শ্বৰ্ট কুৱেশ্যন তোমালোকে এক্সপেক্ট কৰিব পাৰা দেন এলডিহাইডছ কিটনছ এণ্ড কাৰ্বক্সিলিক এচিডৰ পৰা নিউক্লিঅফাইল এডিশ্যন ৰিয়েকশ্যন এলডল কণ্ডেনচেশ্যন কেনিজাৰ ৰিয়েকশ্যন টেষ্ট তোমাৰ টলেন্স টেষ্ট আৰু ফেলিং সলিউশ্যন চ' এইকেইটাৰ পৰা কুৱেশ্যনছ অহাৰ মষ্ট চান্স আছে হা মই এতিয়া কৰিছোঁ তোমালোকক উইট ইজ এবাউট 2 to 3 কুৱেশ্যনছ হ'ল 2 to 3 কুৱেশ্যনছ মিনছ কি 5ৰ পৰা 6 মাৰ্কছ হ'ল দেন এমাইন চেপ্টাৰ 2 বেচিচিটি অফ এমাইনছ diazotization reaction carbolamine test একেটা চাব ৱেইটেজ এটা কুৱেশ্যন অ'কে নেক্সট বায়'মলিকুলছটো চেম কাৰ্বহাইড্ৰেটছ গ্লুক'জ ষ্ট্ৰাকচাৰ মষ্ট ইম্পৰ্টেণ্ট এইটো চাবাই হ'ল মষ্ট ইম্পৰ্টেণ্ট দেন প্ৰটিন চাবা ভিটামিন চাবা হ'ল ৱেইটেজ এটা কুৱেশ্যন দেন মই তোমালোকৰ চামাৰিটো কৈ দিছোঁ যে 1 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে তোমালোকৰ কি আহিব পাৰে যে বেচিক ডেফিনেশ্যনছ আহিব পাৰে IUPAC নেমিং আহিব পাৰে চিম্পল থিয়ৰী আহিব পাৰে 2 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে তোমালোকৰ ৰিয়েকশ্যন ইকুৱেশ্যন আহিব পাৰে শ্বৰ্ট এক্সপ্লেনেশ্যনছ আহিব পাৰে যে শ্বৰ্ট এক্সপ্লেনেশ্যন ইন দ্য চেন্স কি শ্বৰ্ট নোটছ এনেকুৱা আহিব পাৰে দেন স্মল নিউমেৰিকেল যোনবোৰ ইজি ছাপ'জ পাই ইকুৱেল টু CRT চ' ইয়াৰ ওপৰত তোমালোকৰ কুৱেশ্যনো আহিব পাৰে হ'ল তোমালোকে জানাই দেন 3 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে কনচেপ্ট আৰু ডেৰিভেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে যোনটোত কনচেপ্ট লগাব লাগিব অলপ ভাবিব লাগিব দেন মেকানিজিম অফ ৰিয়েকশ্যনটো এক্সপ্লেনেশ্যন কৰিব দিব পাৰে দেন 5 মাৰ্কছৰ কুৱেশ্যনৰ যোনকেইটা ইম্পৰ্টেণ্ট চেপ্টাৰ সেইকেইটা হ'ল সলিউশ্যনছ নিউমেৰিকেল প্লাছ এটা তোমালোকৰ কুৱেশ্যন দি দিব প্লাছ এটা 2-3 মাৰ্কছৰ নিউমেৰিকেল দি দিব দেন কেমিকেল কাইনেটিক্সৰ চাবা ভালকৈ ইলেক্ট্ৰকেমিষ্ট্ৰি হ'ল কোঅৰ্ডিনেশ্যন কম্পাউণ্ডছ আৰু অৰ্গেনিক ৰিয়েকশ্যনছখিনি হ'ল চ' ছেকশ্যন তোমালোকৰ যোনটো 1 মাৰ্কছৰ কুৱেশ্যন হয় তো ক'ৰ পৰা আহিব পাৰে মই তোমালোকক একদম ধুনীয়াকৈ টেবুল এখন দি দিছোঁ চোৱা
সো 1 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে তোমালোকৰ সলিউশ্যন চেপ্টাৰটো পৰা আইডিয়েল সলিউশ্যন নন আইডিয়েল সলিউশ্যন আৰু ৰলছ লৰ ডেফিনেশ্যন সুধিব পাৰে হ'ল দেন কেমিকেল কাইনেটিক্সৰ পৰা অৰ্ডাৰ অফ ৰিয়েকশ্যন সুধিব পাৰে অ'কে অৰ্ডাৰ অফ ৰিয়েকশ্যন সুধিব পাৰে দেন তোমালোকৰ ইলেক্ট্ৰকেমিষ্ট্ৰিৰ পৰা ইলেক্ট্ৰকেমিকেল চেল আৰু EMFৰ কনচেপ্ট সুধিব পাৰে DNF ব্লকৰ পৰা তোমালোকৰ ট্ৰানজিশ্যন এলিমেণ্টৰ প্ৰপাৰ্টি সুধিব পাৰে কোঅৰ্ডিনেশ্যন কম্পাউণ্ডৰ পৰা লেগেণ্ড ডেফিনেশ্যন আহিব পাৰে হেলোএলকেনছ হেলোএৰেন্সৰ পৰা নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন কি হয় SN1 SN2 ৰিয়েকশ্যন এয়া আহিব পাৰে বায়'মলিকুলছৰ পৰা কাৰ্বহাইড্ৰেটছ আৰু গ্লুক'জ ট্ৰাইক্সাইড এণ্ড প্ৰপাৰ্টি আহিব পাৰে এমাইনছৰ পৰা তোমালোকৰ বেচিচিটি আৰু ফাংচনেল গ্ৰুপ কি হয় আহিব পাৰে হ'ল ছেকশ্যন বি 2 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে সলিউশ্যনটোৰ পৰা কি আহিব পাৰে মলাৰিটি মলেলিটি ৰিয়েকশ্যনছ আহিব পাৰে কাক বোলে আহিব পাৰে ইলেক্ট্ৰকেমিষ্ট্ৰিৰ পৰা স্পেচিফিক কণ্ডাক্টেন্স আহিব পাৰে ইলেক্ট্ৰকেমিষ্ট্ৰি কলৰাছ ল মষ্ট ইম্পৰ্টেণ্ট হা এইটোৰ পৰা আহিব পাৰে হ'ল দেন কেমিকেল কাইনেটিক্সৰ পৰা ৰেড কনষ্টেণ্টৰ কুৱেশ্যন পাবাই DNF ব্লকৰ পৰা অক্সিডেশ্যন ষ্টেটছ ওলোৱা আহিবই পাৰে দেন কোঅৰ্ডিনেশ্যন IUPAC নেমিং আহিবই কোঅৰ্ডিনেশ্যন কম্পাউণ্ডৰ দেন হেলোএলকেনছ হেলোএৰেন্সৰ SN1 SN2 ৰিয়েকশ্যন চ' একেটা দি দিব তোমালোকক এক্সাম্পল দি দিব আৰু বিচাৰিব দিব পাৰে যে SN1 আৰু SN2 ৰিয়েকশ্যন কোনকেইটা বুলি পেলাই চাবা ভালদৰে দেন এলকহল ফিনল আৰু ইথাৰৰ পৰা এচিডিটি অফ ফিনল আহিব পাৰে হ'ল দেন এলডিহাইডছ আৰু কিটনৰ পৰা এলডল ৰিয়েকশ্যনছ আহিব পাৰে হ'ল এমাইনছৰ পৰা তোমালোকৰ ডাইজটাইজেশ্যন ৰিয়েকশ্যনছ আহিব পাৰে নেক্সট 3 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে সলিউশ্যনৰ তোমালোকৰ কলিগেটিভ প্ৰপাৰ্টিজ মষ্ট ইম্পৰ্টেণ্ট কলিগেটিভ প্ৰপাৰ্টিজ দেন সলিউশ্যনৰ পৰা তোমালোকৰ অসমটিক আৰু প্ৰেছাৰ ডেৰিভেশ্যন ইলেক্ট্ৰকেমিষ্ট্ৰিৰ পৰা নাৰ্ষ্ট ইকুৱেশ্যন ইম্পৰ্টেণ্ট কেমিকেল কাইনেটিক্স ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন বা জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন সুধিব পাৰে ডি ব্লকৰ পৰা লেন্থেনইড কণ্ট্ৰেকশ্যন বা এক্টেনইড কণ্ট্ৰেকশ্যনৰ ওপৰত সুধিব পাৰে কোঅৰ্ডিনেশ্যন কম্পাউণ্ডছৰ ৱাৰ্নাৰ্ছ থিয়ৰী ইম্পৰ্টেণ্ট হয় হেলোএলকেনছ হেলোএৰেন্স প্ৰিপেৰেশ্যন মেথড সুধিব এলডিহাইড এণ্ড কিটনৰ কেনিজাৰৰ ৰিয়েকশ্যন সুধিব পাৰে এণ্ড বায়'মলিকুলছৰ তোমালোকৰ কি প্ৰ'টিন ষ্ট্ৰাকচাৰ ভালদৰে চাবা দেন 5 মাৰ্কছৰ কাৰণে তোমালোকৰ কি চাবা যে 5 মাৰ্কছৰ কাৰণে তোমালোকে সলিউশ্যনৰ পৰা তোমালোকে ৰাউল্টছ লৰ নিউমেৰিকেল চাবা যদি এতিয়াও তোমালোকে পঢ়া নাই তোমালোকৰ যোনবোৰ এক্সাম্পলৰ যোনকেইটা কুৱেশ্যনছ আহিব পাৰে মানে মই সেইকেইটাৰ ভিডিঅ' এটা বনাই দিম বাৰু কোনকেইটা NCERT কুৱেশ্যনছ তোমালোকে চাবা তো সেইকেইটাও চাবা দেন ইলেক্ট্ৰকেমিষ্ট্ৰিৰ পৰা EMF কেলকুলেশ্যনছ আহিব পাৰে কোঅৰ্ডিনেশ্যন কম্পাউণ্ডৰ পৰা তোমালোকৰ আইচোমেৰিজিম প্লাছ IUPAC নেমিং আহিব পাৰে চ' এইকেইটা আছিল তোমালোকৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ একচুৱেলি মষ্ট ইম্পৰ্টেণ্ট টপিকছ যোনবোৰ তোমালোকৰ আহিয়ে আছে হয়নে চ' আকৌ এবাৰ চাই লোৱা যদি ভিডিঅ'টো হেল্পফুল পাইছে তোমালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা আৰু নেক্সট ভিডিঅ'ত তোমালোকক মই দি দিম যে মষ্ট এক্সপেক্টেড মানে মষ্ট ৰিপিটেড টপিকছ আৰু তাৰ কুৱেশ্যনছ হ'ল দেন তাৰ নেক্সট ভিডিঅ'ত মই 30 মষ্ট প্ৰবেবল কুৱেশ্যনছ তোমালোকক দি দিম যোনটো তোমালোকৰ কাৰণে বহুখিনি হেল্পফুল হ'ব ঠিক আছে চ' সেই 30টা কুৱেশ্যনৰ পৰা অলমষ্ট তোমালোকে মানিব পৰা যে 20টা কুৱেশ্যনছটো আহিবই চ' মষ্ট ইম্পৰ্টেণ্ট একচুৱেলি এইবোৰ কেনেকৈ গম পোৱা যায় যেতিয়া তোমালোকে 2000 মানে বহুখিনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন তোমালোকে এনালাইচিছ কৰিবা তোমালোকে এটা পেটাৰ্ণ গম পাবা যে এনেকুৱা ধৰণৰ কুৱেশ্যনছ আহি আছে চ' সেইটো বেচিছৰে মই কুৱেশ্যনখিনি তোমালোকৰ ইম্পৰ্টেণ্ট টপিকছখিনি ইয়াতে কৈ দিছোঁ আৰু ইয়াৰ পৰা কুৱেশ্যনছ অহা বহুত চান্স আছে ঠিক আছে চ' নেক্সট ভিডিঅ'লৈ ৱেইট কৰা নেক্সট ভিডিঅ' আহি আছে সোনকালে ঠিক আছে থেংক ইউ